নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ APDCL তথা অন্য এক্সামৰ কাৰণে 15 দিনৰ ক্ৰাছ কোৰ্ছৰ আজি 3 নম্বৰ খণ্ডটো লৈ আহিছোঁ যিটো হৈছে ইংলিছৰ ইয়াৰ লগতে মেথছ ৰিজনিং আৰু জিকেৰ ক্ৰাছ কোৰ্ছো আগবঢ়াই থকা হৈছে আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰি চাব প্লেলিষ্টবোৰ পাই যাব এফালৰ পৰা চাই ল'ব পাৰিব আৰু আজিৰ সেশনটোত আমি আলোচনা কৰিম 30টা এন্টনিমছ অৰ্থাৎ বিপৰীতাৰ্থক শব্দ যিবোৰ পূৰ্বৰ বিভিন্ন এক্সামত অহা প্ৰশ্ন আগন্তুক আমাৰ এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেন্ট আৰু এই প্ৰশ্নবোৰ আগন্তুক আহিব বুলি যথেষ্টখিনি আশা আছে কিন্তু মই আপোনালোকক এটা কথা কওঁ যে এই প্ৰশ্নকেইটা চাইয়ে আপুনি যদি এক্সাম দিব যায় তেনেহলে কেতিয়াও নহব তো আপোনালোকে অন্য চাৰ্চৰ পৰাও এনেকুৱা ধৰণৰ বস্তু আহৰণ কৰিব লাগিব বা কিতাপ পঢ়িব লাগিব তেতিয়াহে আপোনালোকে কম্পিটিটিভ এক্সাম ক্ৰেক কৰিব পাৰিব তো আহক আমাৰ আজিৰ সেশনটো আৰম্ভ কৰোঁ ইয়াতে আমি যিবোৰ এন্টনিমছ চাম তো সেইবোৰ হৈছে এনেকুৱা আজি প্ৰথমটো হ'ব হাৰমনি হাৰমনি মানে কি সামঞ্জস্য এটো হিন্দীত লিখা আছে আৰু ইয়াতে ইংলিছতো লিখা আছে দ্য ষ্টেট অফ বিইং ইন এগ্ৰিমেণ্ট অৰ কনকৰ্ড অৰ্থাৎ কোনো এটা এগ্ৰিমেণ্ট বা কোনো এটা কাৰ্যত সঁহাৰি জনোৱা সেইটো হৈছে হাৰমনি ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব এতিয়া আমি সিনোনিমছটো গম পালো ষ্ট্ৰাইফ STRIF ষ্ট্ৰাইফ অৰ্থাৎ যদি কোনো এটা ক্ষেত্ৰত সঁহাৰি জনোৱা যায় ইয়াৰ বিপৰীতাৰ্থক কি হ'ব কাজিয়া কৰা কণ্ডল কৰা কলহ কৰাটো হ'ব ইয়াৰ বিপৰীতাৰ্থক শব্দ ইয়াৰ পিছৰ 2 নম্বৰটো হৈছে ফেটাৰ FETTER ফেটাৰ মানে হৈছে যিটোৰ অৰ্থ হৈছে বন্ধন কোনো এটা বস্তুত বন্ধন হৈ থকা তো ইয়াৰ ইংলিছ অৰ্থটো এনেকুৱা ৰেষ্ট্ৰেইন উইথ চেইনছ অৰ মেনাকলছ টাইপিক্যালি এৰাউণ্ড দ্য এংকলছ তাৰ মানে চেইন বা কিবাৰে মেৰাই থোৱা ধৰণৰ তেনেকুৱা ধৰণৰ এতিয়া ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব বিপৰীতাৰ্থকটো হ'ব লিবাৰেট মানে স্বাধীন বা স্বতন্ত্ৰকৰণা মানে কি মুক্ত কৰা মুকলি কৰি দিয়া ফেটাৰ মানে বন্ধন ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব মুকলি কৰা বা লিবাৰেট ইয়াৰ পিছৰটো চাব পাৰ্সিমনিয়াছ মানে মিতব্যয়ী ধোৱাখুলীয়াৰ বিপৰীতটো তাৰ মানে হিচাপ কৰি খৰচ কৰা তেনেকুৱা ধৰণৰ ভেৰি আনউইলিং টু স্পেণ্ড মানি অৰ ইউজ ৰিচোৰ্চেছ পইচা খৰচ কৰিবলৈ ইমান মানে টান পায় তেনেকুৱা ধৰণৰ কোৱা হৈছে সেইটো নিশ্চয় গম পাইছে ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব আমি অসমীয়াত যদি কওঁ ধোৱাখুলীয়া আৰু যদি ইংৰাজীত কওঁ তেনেহ'লে এক্সট্ৰাভেজেণ্ট বা অপব্যয়ী পইচাৰ অপব্যয় কৰাজনকে কোৱা হ'ব ধোৱাখুলীয়া বুলি বা এক্সট্ৰাভেজেণ্ট বুলি ইংৰাজীত কোৱা হ'ব তো পাৰ্সিমনিয়াছ মানে হৈছে মিতব্যয়ী ইয়াৰ বিপৰীতাৰ্থক হৈছে এক্সট্ৰাভেগেণ্ট তাৰ পাছতো 4 নম্বৰটো ডেন্স মানে কি খানা মানে ঘন ইংৰাজীত লিখা আছে ক্লোজলি কম্পেক্টেড ইন সাবষ্টেন্স কোনো এটা বস্তুত এই লাগি থকা বেছি ডাঠ হৈ লাগি থকা তো ইয়াৰ বিপৰীতাৰ্থক কি হ'ব ডেন্স মানে ঘন হ'লে স্পাৰ্ছ মানে কি ছিদ্ৰ খালি ঠাই থকা তেনেকুৱা ধৰণৰ কৈছে ডেন্সৰ বিপৰীতাৰ্থকটো কি হ'ব স্পাৰ্ছ SPARSE ইয়াৰ পিছৰটো 5 নম্বৰটো লৈ আহিছোঁ অষ্ট্ৰেচাইজ মানে কি বহিষ্কৃতকৰণা মানে কি বুজি পাইছে এই বহিষ্কাৰ কৰি দিয়া উলিয়াই দিয়া এক্সক্লুড ফ্ৰম এ সোসাইটি অৰ গ্ৰুপ এটা গ্ৰুপৰ পৰা এটা সোসাইটিৰ পৰা বাহিৰ কৰি দিয়াকে কোৱা হৈছে অষ্ট্ৰেচাইজ ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব ওয়েলকাম কৰা বা কি কৰা স্বাগতম কৰা কাৰোবাক উলিয়াই দিছে আউট কৰি দিছে ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব কাৰোবাক ওয়েলকাম কৰিছে বা স্বাগতম জনাইছে কোনো এটা গ্ৰুপলে কোনো এটা সোসাইটিলে তো এইটো মনত ৰাখিব অষ্ট্ৰেচাইজ মানে হৈছে বহিষ্কৃত কৰা ইয়াৰ বিপৰীতাৰ্থকটো হৈছে ওয়েলকাম বা স্বাগতম জনোৱা বা কি কৰা আদৰণি জনোৱা 6 নম্বৰটো চাব লেমেণ্ট মানে কি বিলাপ কৰা মানে কি বুজি পাইছে নিশ্চয় শোক কৰা দুখ কৰা এইটো হৈছে লেমেণ্ট এ পেছনেট এক্সপ্ৰেছন অফ গ্ৰীফ অৰ সৰো দুখ প্ৰকাশ কৰা এটা এক্সপ্ৰেছন প্ৰকাশ কৰা তাৰ মানে তো ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব সুখ পোৱা এইটো কি হ'ব ৰিজইচ মানে কি আনন্দ কৰা তো লেমেণ্টৰ বিপৰীতটো কি ৰিজইচ আনন্দ কৰা ইয়াৰ পিছতে চাব মিউটিলেট MUTILATE মিউটিলেট মানে হৈছে বিগাৰ নামৰ অৰ্থাৎ ভাগি পৰা তেনেকুৱা ধৰণৰ ইনফ্লিক্ট এ ভায়োলেণ্ট অৰ ডিছগ্ৰেচিং ইনজাৰি অন তো ইয়াৰ বিপৰীতটো হৈছে মেণ্ট মানে সুধাৰণা ভাগি পৰা কোনো এটা ক্ষেত্ৰত ভাগি পৰা তাৰ পাছত তাৰ বিপৰীতাৰ্থকটো হ'ব এই পুনৰ নিৰ্মাণ কৰা বা শুধৰণি কৰা ইয়াৰ পিছৰটো চাব ৰিলাক্টেণ্টলি মানে সিজাকতে হুৱে মানে উইথ হেজিটেশ্যন ডাউট অৰ ড্ৰিট
সিজেক্টে হৈ মানে ইচ্ছা নোহোৱা অনিচ্ছাকৃতভাৱে ইচ্ছা নোহোৱাকৈ তো তেনেকুৱা ধৰণৰ হেজিটেশ্যন ৰাখিছে তাৰমানে সন্দেহ ৰাখিছে তো সেই কামটোত কাৰোবাৰ ইচ্ছা নাই তেনেকুৱা ধৰণৰ কৈছে সেইটোৰ অৰ্থ হৈছে ৰিলাক্টেণ্টলি আৰু ইয়াৰ বিপৰীতাৰ্থ কি হ'ব বাৰু সন্দেহ নোহোৱাকৈ কোনো এটা কাম কৰা মানে উইলিংলি তাৰমানে কি খুচিছে একদম ইচ্ছা গৈছে কামটো কৰিবলৈ তেনেকুৱা ধৰণৰকৈ কৰা ৰিলাক্টেণ্টলি বিপৰীতটো হৈছে উইলিংলি ইয়াৰ পিছৰটো চাব যিটো আজিৰ সেশনটোৰ হ'ব 9 নম্বৰটো মিথ MYTH মিথ ইয়াৰ মিথক বুলি কৈছে এ ওয়াইডলি হেল্ড বাট ফলছ বিলিফ অৰ আইডিয়া এটা সাধু কথা আৰু যিটো এটা সাধু কথা বা আইডিয়া যিটো মিথ বুলি কোৱা হৈছে সেইটো বিশ্বাস কৰা হৈছে কিন্তু সেইটো সত্য বুলি মানিব নোৱাৰি বা সত্য কথা নহয় সেইটো ইয়াৰ বিপৰীতটো হৈছে ফ্যাক্ট বা তথ্য সঠিক তথ্য যিটো কোৱা হৈছে ফ্যাক্ট বুলি কওঁতে এটা শুদ্ধ তথ্য কিন্তু মিথ মানে হৈছে এটা সাধু কথা লেখীয়া যিটো সঁচা নহ'বও পাৰে ইয়াৰ পিছৰটো চাব 10 নম্বৰটো কনচিলিয়েশ্যন মানে সুলাহ মানে কি দ্য একশ্যন অফ ষ্টপিং সামওয়ান বিং এংৰি কোনো এজন মানুহে খং কৰিব খুজিছে তেওঁক খং কৰাৰ পৰা বিৰত ৰখা খং কৰাৰ ক্ষেত্ৰত খং নকৰিব বুলি তেনেকুৱা ধৰণৰকৈ বন্ধ কৰি ৰখা ইয়াৰ পিছৰটো কি ইয়াৰ বিপৰীতাৰ্থকটো হৈছে কনফ্ৰণ্টেশ্যন কোনোবাই কাজিয়া কৰিব বিচাৰিছে বা খং কৰিব বিচাৰিছে তাক থামাই থৈ দিয়া বা তাক শান্ত কৰা তাৰ বিপৰীতে কি হয় কোনোবাই কাজিয়া কৰিব খুজিছে ময়ো লাগি দিছোঁ মুকাবলা কৰনা বা কাজিয়া কৰি দিয়া ইয়াৰ বিপৰীতটো কনচিলেশ্যন মানে হৈছে কাৰোবাক শান্ত কৰা আৰু কনফ্ৰণ্টেশ্যন মানে কাৰোবাৰ লগত কাজিয়া কৰা 11 নম্বৰটো চাব এফ্লুৱেণ্ট AFFLUENT এফ্লুৱেণ্ট মানে কি ধনী হেভিং এ গ্ৰেট ডিল অফ মানি বহুত পইচা থকা এই ধনী মানুহ আৰু সেইটো নিশ্চয় গমে পাইছে স্পেচিয়েলি অফ এ গ্ৰুপ অৰ এৰিয়া এটা গ্ৰুপৰ ক্ষেত্ৰত কোৱা হৈছে বা এটা এৰিয়াৰ ক্ষেত্ৰত ধনী বুলি কোৱা হৈছে এইটো এই এজন মানুহৰ ক্ষেত্ৰত ডাইৰেক্টলি কোৱা নাই তথাপি ধনী আৰু এইটো দুখীয়া নহয় আৰু ইয়াৰ বিপৰীত ৱেলথি বুলি কৈছে সম্পত্তি থকা তো ইয়াৰ বিপৰীতটো কি হ'ব বুজিয়ে পায় বাৰু দুখীয়া হ'ব গৰীব হ'ব প'ৰ PWR প'ৰ হ'ব ইয়াৰ বিপৰীতাৰ্থক শব্দটো এফ্লুৱেণ্ট মানে হৈছে ধনী প'ৰ মানে হৈছে দুখীয়া যিহেতু আমি ইয়াতে বিপৰীতাৰ্থক শব্দ আলোচনা কৰি আছোঁ লগতে আপোনালোকে এই শব্দবিলাকৰ অৰ্থও জানিব পাৰিব ইয়াৰ পিছত হ'ব 12 নম্বৰটো ইৰুডাইট মানে কি বৈজ্ঞানিক হেভিং অৰ শ্ব'য়িং গ্ৰেট নলেজ অৰ লাৰ্নিং তাৰ মানে কি গ্ৰেট নলেজ আছে শুদ্ধ জ্ঞান আছে শুদ্ধ শিক্ষা আছে সেইগৰাকী হৈছে বৈজ্ঞানিক বা ইৰুডাইট ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব অবৈজ্ঞানিক মানে আনস্কলাৰলি ইৰুডাইটৰ বিপৰীতটো হ'ব আনস্কলাৰলি যিটো কোৱা হৈছে অবৈজ্ঞানিক ইয়াৰ পিছৰটো চাব 13 নম্বৰটো কোৱাক্স COAX কক্স বুলিও ক'ব পাৰে বহলানা মানে কি পাৰ্চুৱেট সামওয়ান গ্ৰেজুৱেলি অৰ জেণ্টলি টু ডু সামথিং মানে বহলাৱা মানে কি কাৰোবাক কি কৰা কাৰোবাক তুষ্ট কৰা বা কি তোষামোদ কৰি বুদ্ধি কৰি কিবা কৰি কোনো এটা কামত লগোৱা তো সেইটোকে কৈছে কোৱাক্স ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব ডিছুৱেড DISSUAD ডিছুৱেড মানে ৰুকনা মানে কামটো কৰিবলৈ বাধা দিয়া তেনেকুৱা ধৰণৰ হ'ব এটা কাম কাৰোবাক কৰিব লগোৱা হৈছে যিকোনো প্ৰকাৰে লগোৱা হৈছে তাৰ বিপৰীতাৰ্থকটো কি হ'ব নালাগে বুলি কোৱা বা ডিছুৱেড তো ইয়াৰ কোৱাক্সৰ বিপৰীতাৰ্থকটো হ'ব ডিছুৱেড তো ইয়াৰ পিছৰটো চাব এল্টাৰেকশ্যন এল্টাৰকেশ্যন একচুৱেলি ALTERCATION এল্টাৰকেশ্যন মানে হৈছে কাহা শুনি মানে এ নইজি আৰ্গুমেণ্ট অৰ ডিছএগ্ৰিমেণ্ট স্পেচিয়েলি ইন পাব্লিক এটা বৰ হুলস্থুলীয়া কি আৰ্গুমেণ্ট বা ডিছএগ্ৰিমেণ্ট যেনেকুৱা ধৰণৰে হওক এই পাব্লিক এৰিয়াত মানে এটা গেদাৰিং হৈ আছে ধৰক মানুহ বহুত আছে তেনেকুৱা ক্ষেত্ৰত এটা এই হুলস্থুলীয়া পৰিৱেশ হুলস্থুলীয়া এটা ভাষণ বুলি ক'ব পাৰে এল্টাৰকেশ্যন মানে তাৰ বিপৰীতটো কি হ'ব কম্প্ৰমাইজ সুলাহ এই যিটো নইজি এল্টাৰকেশ্যন বুলি কোৱা হৈছে এইটোৰ ক্ষেত্ৰত কি কৰা হৈছে ডিছএগ্ৰিমেণ্ট কৰা হৈছে আৰ্গুটো মানে এইটো মান্তি হোৱা নাই কোনোবাই হুলি কৰি বহুত হেৰি কৰি আছে আৰু কিন্তু ইয়াৰ বিপৰীতটো হৈছে কম্প্ৰমাইজ অৰ্থাৎ সমাধান হোৱা ধৰণৰ হ'ব কম্প্ৰমাইজ কৰা এল্টাৰকেশ্যন বিপৰীতাৰ্থকটো হ'ব কম্প্ৰমাইজ 15 নম্বৰটো হৈছে এনিমোচিটি মানে হৈছে বৈৰ ষ্ট্ৰং হষ্টিলিটি বৈৰ মানে কি শত্ৰু বা শত্ৰু বুদ্ধি কৰা এনিমোচিটি এনিটো থাকোঁতে আপোনালোকে গম পাব এনিমি টাইপৰ কিবা এটা বস্তু লগ হৈ আছে এনিমোচিটি মানে বৈৰতা কৰা শত্ৰু ভাৱ কৰা ইয়াৰ বিপৰীতাৰ্থকটো হ'ব লাভ বা প্ৰেম ভাল পোৱা
ইয়াৰ পিছতো চাব 16 নম্বৰটো ৰেটিফিকেশ্যন মানে অনুসমৰ্থন মানে হৈছে অফিচিয়েল ৱে টু কনফাৰ্ম সামথিং মানে অফিচিয়েলি কোনো এটা বস্তু কনফাৰ্ম কৰা ইউজুৱেলি বাই ভোটিং কৰি মানে বহু মানুহ আছে এই মানুহবিলাকৰ জৰিয়তে ভোট লৈ বা ইটো সিটো সোধাসুধি কৰি যিটো বস্তু কনফাৰ্ম কৰা সেইটোৱে হৈছে ৰেটিফিকেশ্যন বা সমৰ্থন কৰা অনুমোদন কৰা ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব কোনো এটা বস্তু সমৰ্থন কৰা তাৰ বিপৰীতাৰ্থকটো কি হ'ব অসমৰ্থন কৰা বা অস্বীকাৰ কৰা অস্বীকৃত ডিসএপ্ৰুভেল ৰেটিফিকেশ্যনৰ বিপৰীতাৰ্থকটো কি হ'ব ডিসএপ্ৰুভেল ইয়াৰ পিছতো 17 নম্বৰটো ৰাফ ROUGH ৰাফ মানে উবৰ খাবৰ মানে কি হেভিং এন আনইভেন অৰ ইৰেগুলাৰ সাৰফেচ নট স্মুথ অৰ লেভেল মানে এইটো খহতা বুলি কোৱা হৈছে সমান নহয় ওখ চাপৰ তেনেকুৱা ধৰণৰ বুলি কৈছে ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব বাৰু স্মুথ মানে কি মিহি এই ধুনীয়া আৰু চিকনা বুলি কৈছে চকমকাই থকা তেনেকুৱা ধৰণৰ হ'ব ৰাফৰ বিপৰীতটো স্মুথ যথেষ্ট সহজ বাৰু এইটো ইয়াৰ পিছতো চাব ইম্পাৰ্টিনেণ্ট মানে কি টিট নট শ্ব'য়িং প্ৰপাৰ ৰেছপেক্ট নকৰা ইম্পাৰ্টিনেণ্ট মানে ৰেছপেক্ট নকৰা উচিত ধৰণে সন্মান নকৰা ৰিউড বিহেভিয়াৰ কৰা বেয়া আচৰণ কৰা তেনেকুৱা ধৰণৰটোক কোৱা হৈছে ইম্পাৰ্টিনেণ্ট ইয়াৰ বিপৰীতটো কি হৈছে ৰেছপেক্টফুল মানে সভ্য ইম্পাৰ্টিনেণ্ট মানে অসভ্য বুলিও ক'ব পাৰে ইয়াৰ বিপৰীতটো হৈছে সভ্য বা ৰেছপেক্টফুল ইয়াৰ পিছতো চাব 19 নম্বৰটো ফেলিয়েবল FALLIABLE ফেলিয়েবল মানে হৈছে হিন্দীত লিখা আছে চুকনেৱালা ইয়া ভুল কৰ্নেৱালা মানে কি ভুল কৰা বা এই নিচানৰ পৰা ব্যৰ্থ হোৱা তেনেকুৱা ধৰণৰ কোৱা হৈছে কেপেবল অফ মেকিং মিষ্টেকছ অৰ বিং ৰং এজন ব্যক্তি মানে মিষ্টেক কৰিব পাৰে সি বা ভুল হৈ যাব পাৰে সেনেকুৱা ধৰণৰকৈ কোৱা হৈছে ফেলিয়েবল তো ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব আনএৰিং মানে অচুক যি ব্যৰ্থ নহয় যি সম্পূৰ্ণৰূপে সফল হ'ব তেনেকুৱা ধৰণৰ অৰ্থত বুজোৱা হৈছে ফেলিয়েবলৰ বিপৰীতাৰ্থকটো কি আনএৰিং 20 নম্বৰটো চাব পেৰচিয়েল PAROCHIAL পেৰচিয়েল বা পেৰকিয়েল বুলিও কিছুমানে উচ্চাৰণ কৰিব পাৰে ইয়াৰ অৰ্থটো হৈছে সংকীৰ্ণ তাৰ মানে কি হেভিং লিমিটেড অৰ নেৰো আউটলুক অৰ স্কোপ নেৰো বুলি কওঁতে কি ঠেক সংকীৰ্ণ লিমিটেড যিটো তো সেইটোৱে হৈছে পেৰচিয়েল ইয়াৰ বিপৰীতাৰ্থকটো কি হৈছে গ্লোবেল মানে সাৰ্বজনীন গ্লোবেল বিয়পি থকা সাৰ্বজনীন বা বিশ্বব্যাপী থকাটোক কোৱা হৈছে ইয়াৰ বিপৰীতাৰ্থক পেৰচিয়েল ইয়াৰ বিপৰীতাৰ্থকটো হৈছে গ্লোবেল ইয়াৰ পিছৰটো যাব 21 নম্বৰটো অটনমি AUTONOMY অটনমি মানে কি স্বায়ত্ততা ফ্ৰীডম ফ্ৰম এক্সটাৰ্নেল কণ্ট্ৰোল অৰ ইনফ্লুৱেঞ্চ ইণ্ডিপেণ্ডেঞ্চ স্বাধীনতা বাহিৰা দিশৰ পৰা কি হৈছে ফ্ৰী হৈ আছে বাহিৰা কোনো কণ্ট্ৰোল নাই নিজে আত্মনিৰ্ভৰশীল হৈ আছে তেনেকুৱা ধৰণৰ কোৱা হৈছে যিটো কোৱা হৈছে স্বাধীনতা স্বতন্ত্ৰতা স্বায়ত্ততা অটনমি মানে ইয়াৰ বিপৰীতাৰ্থকটো কি ডিপেণ্ডেঞ্চ মানে অধীনতা পৰাধীন হৈ থকাটো বুজোৱা হৈছে ইয়াৰ বিপৰীতাৰ্থক অটনমিৰ বিপৰীতাৰ্থকটো ডিপেণ্ডেঞ্চ কাৰোবাৰ ওপৰত নিৰ্ভৰ হৈ থকা তেনেকুৱা ধৰণৰ কোৱা হৈছে বা কোনোবাই নিয়ন্ত্ৰণ কৰি থকা সেইটো হ'ব ডিপেণ্ডেঞ্চ 22 নম্বৰটো চাব এফাৰ্ম AFFIRM এফাৰ্মৰ অৰ্থ হৈছে অভিপুষ্ট কৰনা মানে কি একচেপ্ট অৰ কনফাৰ্ম দ্য ভেলিডিটি অফ এ জাজমেণ্ট অৰ এগ্ৰিমেণ্ট ৰেটিফাই কৰা কনফাৰ্ম কৰা এটা বস্তু কনফাৰ্ম কৰা এটা বস্তুৰ ভেলিডিটি যে আছে সেইটো বস্তু যে ঠিকে আছে তেনেকুৱা ধৰণৰ কনফাৰ্ম কৰাটোৱে হৈছে এফাৰ্ম ইয়াৰ বিপৰীতাৰ্থকটো কি ৰিফিউজ কৰা বা অস্বীকাৰ কৰা সেই বস্তুটো এক্সপায়াৰ হৈছে তেনেকুৱা ধৰণৰকৈ অস্বীকাৰ কৰিব পাৰে বা সেই বস্তুটো নলওঁ বুলি অস্বীকাৰ কৰা তেনেকুৱা ধৰণৰ কোৱা হৈছে ৰিফিউজ এফাৰ্মৰ বিপৰীতটো কি ৰিফিউজ ইয়াৰ পিছৰটো চাব কনফাৰ্মিটি CONFORMITY কনফাৰ্মিটি মানে হৈছে অনুপালন মানে কি কমপ্লায়েন্স উইথ ষ্টেণ্ডাৰ্ডছ ৰুলছ অৰ ল ষ্টেণ্ডাৰ্ডছ মানে কি কমপ্লায়েন্স উইথ ৰুল ল এইবিলাক মানি চলাটোক কি কোৱা হৈছে কনফাৰ্মিটি বুলি কোৱা হৈছে অনুপালন তো বাধ্য বুলিও ক'ব পাৰোঁ আমি একান্ত বাধ্য ছাত্ৰ তেনেকুৱা ধৰণৰ কৰা হৈছে যেনে নিয়ম নীতি মানি চলে ভালদৰে চলে ইয়াৰ বিপৰীতাৰ্থকটো হৈছে ডেভিয়েশ্যন মানে বিচলিত হোৱা মানি নচলা নিয়ম নীতি এইটো হৈছে ইয়াৰ বিপৰীতাৰ্থক তো কনফাৰ্মিটিৰ বিপৰীতাৰ্থকটো কি হ'ব ডেভিয়েশ্যন
ইয়াৰ পিছৰটো 24 নম্বৰটো চাব এইটো কোৱা হৈছে ক্ৰিটিসাইজটো যথেষ্ট চিনাকি এই শব্দ ক্ৰিটিসাইজ মানে হৈছে আলোচনা কৰা বা সমালোচনা কৰা বুলিও ক'ব পাৰে ইণ্ডিকেট দ্য ফল্টছ অফ সামওয়ান অৰ সামথিং ইন এ ডিসএপ্ৰুভিং ৱে কোনো এগৰাকী ব্যক্তিৰ ভুলবোৰ বা কোনো এটা বস্তুৰ ভুলবোৰ কি কৰা ডিসএপ্ৰুভ কৰে যিবিলাক ভুল আৰু সেইবিলাক আলোচনা কৰা বা তেওঁ যে শুদ্ধ নহয় সেইটো এপ্ৰুভ কৰা বা কোনো এটা বস্তু তেওঁৰ নামানা সেইটোৱে কোৱা হৈছে ইয়াৰ বিপৰীতাৰ্থকটো হৈছে কমেণ্ট মানে সৰাহনা কৰনা মানে কি কাৰোবাৰ বিষয়ে সমালোচনা কৰিছো বা কাৰোবাৰ কোনো এটা বস্তু আমি মানি লোৱা নাই কিন্তু ইয়াৰ বিপৰীতাৰ্থকটো হৈছে মানি লৈছো তেওঁৰটো হয় বুলি আমি মানি লৈছো মানে প্ৰশংসা কৰিছো তেওঁ যে এইটো ভাল কাম কৰিছে তেনেকৈ প্ৰশংসা কৰিছো ক্ৰিটিসাইজৰ বিপৰীতটো এতিয়া কি হ'ব কমেণ্ট ইয়াৰ পিছৰটো চাব এইটো আছে ফেচিলিটেডটো যথেষ্ট সহজ আসান কৰ দেনা কাৰোবাক ফেচিলিটি দিয়া মেক এন একশ্যন অৰ প্ৰচেছ ইজি টু ইজিয়াৰ কাৰোবাক সহায় কৰি দিয়া যাতে তেওঁ কামটো সহজতে কৰিব পাৰে ইয়াৰ বিপৰীতাৰ্থকটো হৈছে হিণ্ডাৰ HINDER আৰচান ডালনা মানে কি অসুবিধাত পেলোৱা কাৰোবাক অসহায় কৰি পেলোৱা কাৰোবাক কষ্ট দিয়া তেনেকুৱা ধৰণৰ হ'ব ফেচিলিটেটৰ বিপৰীতাৰ্থকটো মনত ৰাখিব হিণ্ডাৰ 26 নম্বৰটো চাব কালপেবল মানে দণ্ডনীয় ডিজাৰ্ভিং ব্লেম কোনো এজন ব্যক্তি দণ্ডৰ যোগ্য শাস্তি দিয়াৰ যোগ্য নিন্দাৰ যোগ্য বা দোষণীয় ব্যক্তি এগৰাকীকে কোৱা হৈছে কালপেবল ইয়াৰ বিপৰীতাৰ্থকটো হৈছে ব্লেমলেছ বা নিৰ্দোষ তেওঁৰ দোষ নাই তেওঁৰ নিৰ্দোষ কালপেবল বিপৰীতাৰ্থকটো হৈছে ব্লেমলেছ 27 নম্বৰটো চাব নাদিৰ মানে কি নিম্নতম স্তৰ দ্য লোৱেষ্ট অৰ মোষ্ট আনসাকসেসফুল পইণ্ট ইন এ সিটুৱেশ্যন আটাইতকৈ তলৰ এটা ষ্টেপ আনসাকসেসফুল পইণ্ট বুলি কৈছে বা সফল হ'ব যাওঁতে কি হৈছে প্ৰথম যিটো ষ্টেপ তেনেকুৱা ধৰণৰ কথা কোৱা হৈছে সেই সিটুৱেশ্যনটোৰ কথা কোৱা হৈছে ইয়াৰ বিপৰীতাৰ্থকটো হৈছে জেনিথ বা শীৰ্ষবিন্দু একদম ওপৰত আছে সি জিকিছে তেনেকুৱা ধৰণৰ অৰ্থত বুজোৱা হৈছে নাদিৰৰ বিপৰীতাৰ্থকটো হৈছে জেনিথ ZENITH 28 নম্বৰটো চাব কেণ্ডিড মানে কি সচ্চা মানে সঁচা ট্ৰাথফুল অৰ ষ্ট্ৰেইট ফৰৱাৰ্ড ফ্ৰেংক যিটো কোৱা হৈছে ষ্ট্ৰেইট ফৰৱাৰ্ড এই শুদ্ধ যিটো সত্য ইয়াৰ বিপৰীতাৰ্থকটো হৈছে ডেভিয়াছ মানে কপটি প্ৰতাৰক ঠগবাজ তেনেকুৱা ধৰণৰ এইটো হ'ব বিপৰীতাৰ্থক এই কেণ্ডিড ডেভিয়াছ ইয়াৰ পিছৰটো চাব ইনকুইজিটিভ মানে হৈছে জিজ্ঞাসু মানে কি বুজি পাইছে হেভিং অৰ শ্বয়িং এন ইণ্টাৰেষ্ট ইন লাৰ্ণিং থিংছ কোনো এটা বস্তু শিকিবলৈ জানিবলৈ কি কৰা ইণ্টাৰেষ্ট দেখুৱাইছে সেইগৰাকী হৈছে জিজ্ঞাসু বা কিউৰিয়াছ বুলি কোৱা হৈছে ইয়াক তাৰ পাছত ইয়াৰ বিপৰীতাৰ্থকটো কি হ'ব ইনডিফাৰেণ্ট মানে উদাসীন কোনো এটা বস্তু শিকিব নিবিচৰা আঁতৰি ফুৰা তেনেকুৱা ধৰণৰকৈ কোৱা হৈছে উদাসীন ইনকুইজিটিভ বিপৰীতাৰ্থক হ'ব ইনডিফাৰেণ্ট আৰু আজিৰ 30 নম্বৰটো হৈছে এক্সোডাছ EXODUS মানে নিৰ্গমন মানে কি এ মেছ ডিপাৰ্চাৰ অফ পিপল মানুহবিলাক ওলাই যোৱা মানুহবিলাকে কোনো এটা স্থান ত্যাগ কৰা ইয়াৰ বিপৰীতটো হৈছে ইনফ্লাক্স প্ৰবাহ মানুহৰ প্ৰবাহ হোৱা কোনো এখন মিটিঙত বহুত মানুহ আহিবলৈ আৰম্ভ কৰাটো ধৰি লওক ইনফ্লাক্স আৰু ইয়াৰ বিপৰীতাৰ্থকটো হৈছে নিৰ্গমন বা এক্সোডাছ তো আজিৰ সেশনটোত ৩১টা এন্টোনিমছ আমি আলোচনা কৰিলোঁ ইয়াৰ মাজতে আপোনালোকে অৰ্থবোৰো শিকিব পাৰিব যদি সেশনটো ভালকৈ চাইছে আৰু নিশ্চয় ভিডিঅ'টো লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু মই আপোনালোকক বাৰে এইটো কথাই কওঁ যে আপোনালোকে অন্য কিতাপৰ সহায় লোৱাটো যথেষ্ট প্ৰয়োজন অত্যন্ত প্ৰয়োজন সেইটো নকৰিলে আপোনালোকে সফলতা কেতিয়াও নাপাব এইবোৰৰ জৰিয়তে আপোনালোকে মাথো কিছুমান আইডিয়া পাব কেনেকুৱা ধৰণৰ প্ৰশ্ন কম্পিটিটিভ এক্সামত আহে যিহেতু এই প্ৰশ্নবোৰ পূৰ্বৰ এক্সামত অহা তো আপোনালোকে PDF ফাইলটো নিশ্চয় দেখিবই পাইছে তো এই প্ৰশ্নবোৰে যে আমাৰ APDCL বা অসম পুলিচ এক্সামত আহিব সেইটো ডাইৰেক্টলি কেতিয়াও নহয় এটা দুটা নিশ্চয় আহিব সেইটো বাৰু হয় কিন্তু সকলোবোৰ কেতিয়াও আহিব নোৱাৰে তো বন্ধু বান্ধৱীসকল আপোনালোকে নিজাকৈ অধ্যয়ন নিশ্চয় কৰিছে আৰু আগন্তুক আপোনালোকৰ সফলতা নিশ্চয় হ'ব ধন্যবাদ